30 সেপ্টেম্বৰত গোৱালপাৰা জিলাৰ ধূপধৰাৰ অন্তৰ্গত লাউডুবা গাঁৱত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব বৰশীব প্ৰতিযোগিতা। লাউডুবা গাঁৱৰ 22 বিঘা আয়তনৰ এটি পুখুৰীত এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। বুধবাৰে গুৱাহাটী প্ৰেছ ক্লাবত আয়োজিত সংবাদ মেলত লাউডুবা মীন পালন সমবায় সমিতিৰ সম্পাদক নৱকুমাৰ বিশ্বাসে সদৰি কৰে এই প্ৰতিযোগিতাখনিৰ বিষয়ে। সংবাদ মেলত তেওঁ কয়, এই প্ৰতিযোগিতাখনত প্ৰথম পুৰস্কাৰ 4 লাখ, দ্বিতীয় পুৰস্কাৰ 2 লাখ, তৃতীয় পুৰস্কাৰ 1 লাখ, চতুৰ্থ পুৰস্কাৰ 50,000 টকা আৰু নিচুকনি বঁটা হিচাপে আগবঢ়াব 10,000 টকাকৈ 40 গৰাকীৰ প্ৰতিযোগীক। প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰা প্ৰতিযোগীসকলে 3,000 টকাকৈ ভৰ্তি মাচুল দি অংশগ্ৰহণ কৰিব পাৰিব। 30 ছেপ্টেম্বৰৰ পুৱা 9 বজাৰ পৰা দুপৰীয়া 2 বজালৈ অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতাখনি। ইচ্ছুক প্ৰাৰ্থীসকলে 8638862606 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ লগতে চুবুৰী ৰাষ্ট্ৰ বাংলাদেশৰ পৰাও প্ৰতিযোগীয়ে যোগাযোগ কৰিছে। দেশ বিদেশৰ প্ৰায় 2,000 প্ৰতিযোগীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰিছে আয়োজক সমিতিয়ে। সংবাদমেলখনিৰ প্ৰতিযোগিতাখনত পৰিচালনাৰ দায়িত্বত থকা প্ৰবৃত্ত শীল আৰু বৃক্ষভ সিংহ উপস্থিত থাকে। উদ্দেশ্য হ'ল আমাৰ ইয়াতে লাউডুবা এইখন ভিলেজ, লাউডুবাৰ ভিলেজৰ লাউডুবা মীন পালন সমবায় সমিতিৰ এইখন ফিচাৰী, আৰু ইয়াতে হয়তো আমাৰ গোৱালপাৰা জিলাৰ ভিতৰত আটাইতকৈ পিছপৰা এৰিয়া। আমি এই কম্পিটিশ্যনৰ জৰিয়তে আমি বিভিন্ন ঠাইৰ লগতে যোগাযোগৰ লগত অসম চৰকাৰৰো আমি দৃষ্টিগোচৰ কৰিব বিচাৰোঁ আপোনালোকৰ জৰিয়তে, যে ইয়াৰ এটা ডেভেলপৰ কাৰণে ইয়াতে অসমৰ লগতে নৰ্থ ইষ্টৰ অৰুণাচল, মেঘালয়, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা ইত্যাদি ষ্টেটৰ পৰা প্ৰতিযোগীসকলে আমাৰ লগত যোগাযোগ কৰিছে। তেওঁলোকে নিশ্চয় ইয়াতে অংশগ্ৰহণ কৰিব। ইয়াৰ বাহিৰেও আমাক ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা, ৱেষ্ট বেংগল, ইণ্ডিয়াৰ বাহিৰেতো বাংলাদেশৰ পৰা কিছু প্ৰতিনিধি ইয়াত আহিব। তেওঁলোকে যোগাযোগ চলি আছে আমাৰ লগত। সেই হিচাপে আমি ইয়াতে আশা কৰিছোঁ আমাৰ প্ৰতিযোগীৰ সংখ্যা যথেষ্টখিনি হ'ব। আমাৰ ইয়াতে প্ৰতিযোগীসকলে অংশগ্ৰহণ কৰিব, তাৰ বিনিময়ত আমি 3,000 টকাকৈ ভৰ্তি মাচুল ল'ম। আৰু সেই 3,000 টকা ভৰ্তি মাচুল দি তেওঁলোকে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। আৰু অংশগ্ৰহণ কৰাৰ পিছত যিজন প্ৰতিযোগীয়ে আটাইতকৈ ডাঙৰ মাছটো উঠাব পাৰে বৰশীৰে, তেওঁক আমি প্ৰথম বিজেতা হিচাপে ঘোষণা কৰিম। আৰু প্ৰথম বিজেতা এজনে 4 লাখ টকা দিয়া হ'ব, 4 লাখ টকা দিয়া হ'ব। সেই হিচাপে মাছৰ ৱেটৰ ওপৰত ভিত্তি কৰি দ্বিতীয় পুৰস্কাৰ 2 লাখ টকা, তৃতীয় পুৰস্কাৰ 1 লাখ টকা, চতুৰ্থ পুৰস্কাৰ 50,000 টকা, আৰু নিচুকনি বঁটা হিচাপে আৰু 40জন প্ৰতিযোগীক 10,000 টকাকৈ পুৰস্কৃত কৰা হ'ব। আমি এইটো কনচেপ্টটো ল'লে সেইকাৰণে আমাৰ গাঁও, আমাৰ গাঁওখন বহুত পিছপৰা গাঁও। আমাৰ পুখুৰীটো 22 বিঘাৰ পুখুৰী হয়। আমাৰ লাউডুবা সময় সমিতিৰ আমাৰ একো ডেভেলপ কৰিব পৰা নাই, আমাৰ নিজৰ অৱস্থা ইমান ভাল নহয়। তো চৰকাৰক দৃষ্টিগোচৰ কৰাৰ কাৰণে পৰ্যটন বিভাগে যদি আমাক অলপ ইয়াত নজৰ দিয়ে, পৰ্যটক ইয়াত আহি চোৱাৰ কাৰণে বহুত ঠাই আছে, ঘূৰিবৰ কাৰণে ঠাই আছে। চৰকাৰে যদি অলপ ইয়াত যদি অলপ মনোযোগ যদি দিয়ে আমাৰ পিনে, যদি চাই এইটো অলপ ডেভেলপ হ'ব, সেইকাৰণে ভাবিছোঁ এইটো আমি খেলখন পাতি পেলাই ইয়াৰ পৰা যি উপাৰ্জন হ'ব সেইটো আমি পুখুৰীটোৰ অলপ উন্নতি সাধন কৰিম। তাৰ লগত আমাৰ ইয়াত এটা পাৰ্মানেণ্টলি দুৰ্গা মণ্ডপ এটা আছে, সেইটোৰ অৱস্থা ভাল নহয়, সেইটোৰো আমি অকণমান কাম কৰিম। চৰকাৰে যদি আমাক অলপ সহায় কৰে সেইকাৰণে এই খেলখন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লৈছোঁ। এতিয়ালৈকে আমি যিখিনি এডভাৰ্টাইজ কৰিছোঁ ভাল ৰেছপঞ্চ আছে। ইতিমধ্যে আমাৰ অসমৰ উপৰিও আমাৰ দাঁতিকক্ষীয় ৰাজ্য আছে, তেওঁলোকে যোগাযোগ কৰি আছে। তাৰ উপৰিও আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ যেনে মুম্বাই, দিল্লী, লক্ষ্ণৌ, ৱেষ্ট বেংগল, সিপিনৰ কিছু মানুহ আমাৰ লগত যোগাযোগ কৰি আছে। তাৰ উপৰিও আমাৰ কাষৰীয়া দেশ বাংলাদেশৰ কিছু পাৰ্টিচিপে আমাৰ ইয়াৰ লগত যোগাযোগ কৰি আছে। আশা কৰিছোঁ তেওঁলোকে আহিব। বৰশীৰে মাছ বোৱা হ'ব, এজন মানুহে এপাত বৰশী আনিব পাৰিব, তেওঁ 3,000 টকা জইন ফিজ দিব। জইন ফিজেৰে 4 লাখ টকা তেওঁ প্ৰথম পুৰস্কাৰ পাব, দ্বিতীয় পুৰস্কাৰ 2 লাখ, তৃতীয় পুৰস্কাৰ 1 লাখ, চতুৰ্থ পুৰস্কাৰ 50,000, আৰু আমি নিচুকনি পুৰস্কাৰ হিচাপে 40টা পুৰস্কাৰ ৰাখিছোঁ 2,000কৈ।
সর্বমোট 44টা পুরস্কার আছে এখন মই সকলকে আহ্বান জানাইছো আপোনালোকে আহক ইয়াত মাছ মারক আপোনালোকে উপভোগ করক এনজয় করক নিউজ ডেস্ক রিপোর্ট সময় অসম